জুবিন গাৰ্গে কাক কলে আৰু অলপ ডাঙৰ হইল মোৰ লগত লৈ যাম তোক ইয়াত এনে আছো আৰু অলপ ডাঙৰ হইল মই লৈ যাম তোক জুবিন গাৰ্গৰ অনুষ্ঠানৰ মাজত অকমানি বাঁহী বাদক যাৰ বাঁহীৰ সুৰে মুগ্ধ কৰিলে সকলোকে হেৰো বাঁহী তোক বৰ ভাল পাও দেহি তোৰ খুৰৰ আচল ধৰি বহুদূৰ যাও গুচি অকমানিটিৰ বাঁহীৰ সুৰে দৰ্শকক মুগ্ধ কৰি পেলালে হাতত বাঁহীৰ বাকচ এটা লৈ উঠি আহিছিল মঞ্চলৈ জুবিন গাৰ্গে দেখি এটি সুৰ শুনাবলৈ ক'লে আৰু তাৰ পিছত এনেদৰে অকমানিটিয়ে সকলোৰে মৰম বুটলিবলৈ সক্ষম হ'ল বিশেষকৈ হাতছ্ৰব জুবিন গাৰ্গে ক'লে আৰু অলপ ডাঙৰ হইল মোৰ লগত লৈ যাম তোক 10 বছৰ পিছত ই মোৰ লগত বাঁহী বজাব ই আসলে জায়গা ভাল মোৰ লগত থাকিব লাগে ইয়াত এনে আছো আৰু অলপ ডাঙৰ হইল মই লৈ যাম তোক হেৰো বাঁহী তোক বৰ ভাল পাওঁ দেহি এইটো গান মই ষ্টেজত গাওঁ কেতিয়াবা খালি আজি প্ৰথম মই বাঁহীত শুনালো এটা সৰু ল'ৰা এটাক বাট হি ৱাজ স্প্লেণ্ডেড হি ৱাজ এমেজিং চ' মোৰ বহুত বহুত শুভকামনা থাকিল বঢ়িয়াকৈ বজা বঢ়িয়াকৈ শিক ইভেন অঞ্জন মোৰ সিও থিয়েটাৰ থকা সি গাঁৱৰ পৰা অহা ল'ৰা সি আহি এতিয়া বেছিভাগ গানত অঞ্জনে বজায় আৰু মই ভাবোঁ আৰু 10 বছৰ পিছত ই বজাব মোৰ লগত ছ'চিয়েল মিডিয়াত সকলোৱে অকমানিটিক জনাইছে শুভেচ্ছা News Desk, Time 8.